ৱেলকাম বেক টু জ্যোতিষ অল ইন ওৱান চেনেল। আজি শ্বেয়াৰ কৰিম জ্বলা টেঙা মিঠা কমলা টকৰ ৰেচিপি। যিহেতু এতিয়া কমলাৰ ছিজন হয় আৰু বজাৰত কমলা এভেইলেবল পোৱা যায়, সেই ভাবিলোঁ আপোনালোকৰ লগত আজি কমলাৰ টকৰ এই ৰেচিপিটো শ্বেয়াৰ কৰোঁ। ইয়াৰ কাৰণে মই দুটা কমলা লৈছোঁ আৰু ভালদৰে বাকলিবোৰ এনেকৈ এৰুৱাই ল'ব লাগিব আৰু কমলাৰ ফুটাবোৰ এটা এটা কৰি ল'ব, লগতে গুটিবোৰো এৰুৱাই পেলাব, নহ'লে যেতিয়া আমি পিছত খাম তেতিয়া মুখত আহিলে তিতা তিতা লাগিব। তেলখিনি গৰম হোৱাৰ লগে লগে এটা সৰু তেজপাত আৰু দুটা শুকান জলকীয়া এনেদৰে ফালি দি অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। এতিয়া ইয়াত এড কৰিম সৰিয়হ, হাফ টেবুল স্পুন সৰিয়হ দি ভালদৰে এইখিনি ফুটাই ল'ব লাগিব। সৰিয়হখিনি ভালদৰে ফুটাৰ পিছত ইয়াত 2 টেবুল স্পুন গুড় আৰু 2 টেবুল স্পুন চেনি দি ভালদৰে লৰাম যেতিয়ালৈকে এইখিনি পাক ল'বলৈ আৰম্ভ নকৰে। চেনি আৰু গুড়খিনি ভালদৰে গলি যোৱাৰ পিছত ইয়াত আমি গুটি গুচাই ৰখা কমলাখিনি এড কৰি ভালদৰে লৰাই থাকিম। কমলাখিনি অলপমান গলি যোৱাৰ নিচিনা হ'লেই ইয়াত সোৱাদ অনুসৰি নিমখ, 1/2 টেবুল স্পুন হালধি পাউডাৰ, 1/2 টেবুল স্পুন কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু 1 টেবুল স্পুন জিৰা দি ভালদৰে লৰাই দিব আৰু 2 মিনিটমানৰ কাৰণে এইখিনি ঢাকন লগাই সিজিবলৈ দিব। কেঁচা জলকীয়া ফালি দিব, আকৌ 1 মিনিটমানৰ কাৰণে এইখিনি সিজিবলৈ দিব। এয়া মোৰ জ্বলা টেঙা মিঠা কমলাৰ টকৰ ৰেচিপিটো ৰেডি হৈ গ'ল। খাবলৈ খুব সোৱাদ লাগে, টেঙা মিঠা জ্বলা সকলো লাগে। এইখিনি আপোনালোকে ৰুটি নহ'লে ৰাতিপুৱাৰ গৰম ভাতৰ লগত পৰিৱেশন কৰিব। আৰু যদিহে এই ৰেচিপিটো আপোনালোকৰ ভাল লাগিল তেতিয়াহ'লে মোক কমেণ্ট কৰিবলৈ নাপাহৰিব। আকৌ লগ পাম আন এটা নতুন ৰেচিপিৰ সৈতে। তেতিয়ালৈকে বাই বাই।